নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰোহণ কম্পিউটাৰ এডুকেশ্যনলৈ সকলোলৈকে আন্তৰিক অভিনন্দন জনালোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ হাউ টু চেঞ্জ টেক্সট ডিৰেকশ্যন ইন মাইক্ৰছফ্ট ৱৰ্ড 2007 and 2010। অৰ্থাৎ আমি মাইক্ৰছফ্ট ৱৰ্ডত কোনো এশাৰী বাক্যৰ দিশ কেনেকৈ সলনি কৰিব পাৰিম সেই বিষয়ে আলোচনা কৰিম। দেখাত বিষয়টো সৰু, কিন্তু ভালকৈ নাজানিলে সময়ত বহু অসুবিধাৰ সন্মুখীন হ'ব লাগিব। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ যত্ন কৰিব, তেতিয়া সকলোখিনি বুজিবলৈ সক্ষম হ'ব। আৰু আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে তাৰ কাষতে থকা বেল আইকনটোত ক্লিক কৰিব, কিয়নো ইয়াৰ জৰিয়তে আমি প্ৰস্তুত কৰা কম্পিউটাৰ সম্পৰ্কীয় নতুন নতুন ভিডিঅ'সমূহ নটিফিকেশ্যনৰ মাধ্যমেৰে পাই থাকিবলৈ সুবিধা হ'ব। মাইক্ৰছফ্ট ৱৰ্ডত যিকোনো এটা বিষয় লিখিবলৈ আমি প্ৰথমে মনিটৰত প্ৰদৰ্শিত হোৱা আইকনসমূহৰ মাজৰ এই আইকনটোত ক্লিক কৰিব লাগিব, যিটোত মাইক্ৰছফ্ট ৱৰ্ড লিখা থাকে। মাইক্ৰছফ্ট ৱৰ্ডত ক্লিক কৰিলে এই উইণ্ডখন ওলাই আহিব। এইখিনিতেই আমি লিখিব বিচৰা সকলো কাম কৰিব পাৰোঁ। মাথো যিকোনো এটা কাম কৰিবলৈ লোৱাৰ আগতে সদায় পেজটোৰ চাইজ প্ৰয়োজন অনুসৰি ঠিক কৰি ল'ব লাগে। সেই কাম কৰিবলৈ মেনুবাৰত থকা পেজ লেআউট বুটামত ক্লিক কৰিব লাগিব। তাৰ ঠিক তলতেই টুলছ বাৰত চাইজ আইকনটো দেখিব, তাত আমি পুনৰ ক্লিক কৰিব লাগিব। লগে লগে তাৰ তলত চাইজৰ চাৰ্ট এখন দেখা যাব, তাত আমি A4 চাইজত ক্লিক কৰিব লাগিব। তেতিয়া আমি টাইপ কৰিবলৈ লোৱা অংশটো A4 চাইজ হৈ পৰিব। ইয়াৰ পিছত ছবিত দেখুওৱাৰ ধৰণে আমি কোনো এটা শব্দ লিখিবলৈ আৰম্ভ কৰিম। আমি ইয়াত আৰ্হি হিচাপে ইম্পৰ্টেণ্ট শব্দটোকে লিখিবলৈ লৈছোঁ। আমাৰ আজিৰ বিষয়টো যিহেতু মাইক্ৰছফ্ট ৱৰ্ডত কোনো এটা শব্দ বা এশাৰী বাক্যৰ দিশ কেনেকৈ সলনি কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰা, গতিকে আমি সেই কাম কৰিবলৈ প্ৰথমে মেনুবাৰৰ ইনচাৰ্টত ক্লিক কৰিব লাগিব। ইনচাৰ্টত ক্লিক কৰিলে টুলছ বাৰত ছেভ আইকনটো ওলাব। সেই ছেভ আইকনটোত ক্লিক কৰিলে কিছুমান ৰেডিমেড ছেভ প্ৰদৰ্শিত হ'ব। তাত দেখা ছেভসমূহৰ মাজত থকা চাৰিচুকীয়া ছেভটোত আমি ক্লিক কৰিম, কিয়নো আমাক এটা চাৰিচুকীয়া ছেভৰ প্ৰয়োজন। তাৰপিছত আমি ছেভটো বনাবলৈ মাউছ কাৰ্চাৰডাল ৱৰ্ড উইণ্ডখনৰ কোনো এক অংশত ৰাখি মাউছৰ বাওঁফালৰ বুটামত হেঁচি ধৰি সোঁফাললৈ টানি নিম। এনে কৰিলে এটা চাৰিচুকীয়া ঘৰৰ সৃষ্টি হ'ব। সেই ঘৰটোৰ সোঁমাজত মাউছৰ পইণ্টাৰটো ৰাখি পুনৰ ৰাইট ক্লিক কৰিম, তেতিয়া এই ডায়লগ বক্সটো দেখিবলৈ পাম। সেইখনত ছবিত দেখুওৱাৰ ধৰণে এড টেক্সট ক্লিক কৰিব লাগিব। তেনে কৰিলে ঘৰটোৰ মাজত আমি লিখিবলৈ সক্ষম হ'ম। এনে নকৰিলে ছেভ এটাৰ মাজত লিখাটো সম্ভৱ নহয়। ছেভটোৰ ভিতৰত এতিয়া আমি ছবিত দেখুওৱাৰ দৰে শব্দটো টাইপ কৰিম। ছেভটোৰ মাজত এটা শব্দৰ পৰিৱৰ্তে প্ৰয়োজন হ'লে এশাৰী বাক্য বা তাতোতকৈও অধিক বাক্যৰ শাৰী লিখিব পাৰি। আমি আজি মাথো এটা শব্দহে ইয়াত দেখুৱাবলৈ লিখিছোঁ। আমি এতিয়া ছেভটোৰ ভিতৰত লিখা শব্দটো ছবিত দেখুওৱাৰ ধৰণে ছিলেক্ট কৰিম আৰু টুলছ বাৰত দেখা পোৱা টেক্সট ডিৰেকশ্যনত ক্লিক কৰিম। টেক্সট ডিৰেকশ্যনৰ স্থানটো আমি সুন্দৰকৈ কাৰ্চিনেৰে দেখুৱাই দিছোঁ। তেনে কৰিলে দেখিব শব্দটোৰ দিশ সলনি হৈ পৰিছে। তাত পুনৰ ক্লিক কৰিম, দেখিব শব্দটো আন এটা দিশলৈ সলনি হৈ পৰিছে। আপোনাক যিটো দিশত শব্দটো বা বাক্যশাৰী লাগে সেই দিশত ৰাখি দিব আৰু তাৰপিছত প্ৰয়োজন অনুসৰি আপুনি শব্দটো ছিলেক্ট কৰি বোল্ড কৰিব পাৰিব আৰু ৰং আদি সলনি কৰি ল'ব পাৰিব। এতিয়া আমি ছবিত দেখুওৱাৰ ধৰণে বক্সটোৰ চাৰিওটা কাষ নাইকিয়া কৰিব লাগিব। সেই কাম কৰিবলৈ ছেভ বক্সটোৰ ওপৰৰ চুকটোত ক্লিক কৰি ল'ব। তেনে কৰিলে টুল বক্সত ফৰ্মেট আইকন প্ৰদৰ্শিত হ'ব আৰু ছবিত দেখুওৱাৰ ধৰণে
শেপ আউটলাইনত ক্লিক কৰিব লাগিব। লগে লগে কালাৰ প্লেটখন ওলাই পৰিব। তাত আমি শেপ আউটলাইনটো নাইকিয়া কৰিবলৈ বগা ৰঙত ক্লিক কৰিব লাগিব। তেতিয়া দেখিব শেপটোৰ আউটলাইনটো নাইকিয়া হৈ পৰিল। এইখিনি কাম আমি ছবিত দেখুওৱাৰ দৰে টুলছবাৰত থকা টেক্সট বক্সত ক্লিক কৰিও কৰিব পাৰোঁ। তাত আমি কাৰ্চিনেৰে দেখুওৱা এই বক্সটোত ক্লিক কৰিও পূৰ্বতে কৰাৰ দৰে টেক্সট ডিৰেকশ্যন চেঞ্জ কৰিব পাৰোঁ। এনেকৈ কৰিলে শ্বেপৰ সলনি টেক্সট বক্সত আইকনটোত ক্লিক কৰিব লাগিব আৰু শ্বেপৰ দৰে সৃষ্টি হোৱা অংশত লিখি টেক্সট ডিৰেকশ্যন চেঞ্জ কৰিব পাৰিব। ইয়াৰ পিছত যদি এখন টেবুলৰ মাজত টেক্সৰ ডিৰেকশ্যন চেঞ্জ কৰিবলগীয়া হয় সেইটো জানিবলৈ আমি ইনচাৰ্টত ক্লিক কৰিম। তেতিয়া টুলছবাৰত টেবুল আইকনটো ইনচাৰ্টৰ ঠিক তলতেই ছবিত দেখুওৱাৰ দৰে ওলাই আহিব। টেবুলত ক্লিক কৰিলে এই ডায়লগ বক্সটো সন্মুখলৈ ওলাই আহিব। তাত দেখিবলৈ পোৱা টেবুলখনৰ পৰা প্ৰয়োজন অনুসৰি টেবুলৰ ঘৰ ঠিক কৰি ল'ব লাগিব। সেই টেবুলৰ ঘৰসমূহৰ মাজত কেতিয়াবা টেক্সট ডিৰেকশ্যন চেঞ্জ কৰিবলগীয়া হয়। সেই কাম কৰিবলৈ ছবিত দেখুওৱাৰ ধৰণে শব্দটো টাইপ কৰিব লাগিব আৰু পূৰ্বতে কৰাৰ দৰে টুলছবাৰত থকা টেক্সট ডিৰেকশ্যন আইকনটোত ক্লিক কৰিব লাগিব। তাত ক্লিক কৰি থাকিলে দেখিব শব্দটোৰ দিশ সলনি হৈ পৰিব। সেয়ে আমি কাৰ্চিনেৰে সুন্দৰকৈ দেখুৱাই দিছোঁ। সকলোখিনি সুন্দৰকৈ কৰি যাব আৰু দেখিব টেক্সট ডিৰেকশ্যন চেঞ্জ হৈ পৰিব।